ডং ভেলী ৰাইডৰ যদি আগৰ ভিডিঅ'কেইটা আপোনালোকে চাইছে তেতিয়াহ'লে যদিহে ভাল পাইছে মানে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'বোৰ লাইক কৰিব ইয়াৰ মানে বহুত মটিভেট হৈ যাওঁ মানে সেইবিলাক হ'লে মানে তো এতিয়া আজি এই ধুনীয়া ঠাইডোখৰ এৰি থৈ যাবলৈ ওলাইছোঁ আৰু আমি নোলোৱালৈকেতো বৰষুণ দিয়া নাছিলে আৰু ওলাইছোঁ চিপচিপীয়া বৰষুণো ষ্টাৰ্ট হৈছে আৰু আমি ৰাতিপুৱা একো খাই ওলোৱা নাই তো আগত গৈ পেলাই মানে হোটেলত কিবা খাব লাগিব আৰু সেই তাতে আমি আমাৰ ৰেইন গিয়াৰো পিন্ধি ল'ব লাগিব কাৰণ আমি ৰেইন গিয়াৰ পিন্ধা নাই আৰু যেতিয়া আমি ওলাইছোঁ তেনে বৰষুণটো ষ্টাৰ্ট হৈছে আৰু এতিয়া কি কৰিব উপায়তো নাই এইডোখৰ তেতিয়া যাব লাগিব 1-2 কিলোমিটাৰ আগত হোটেল আছে আৰু থেংকছ ভিজিট এগেইন ধুনীয়াকৈ লিখা আছে আহিম নিশ্চয় জীৱনত যদি জীয়াই থাকোঁ ভালকৈ থাকোঁ নিশ্চয় এই ধুনীয়া ঠাইডোখৰলৈ আহিবলৈ আকৌ মন আছে মোৰ আৰু বৰষুণটো ইয়াত এতিয়া ডাঙৰকৈ ষ্টাৰ্ট হৈ গ'ল আৰু কি কৰিম উপায়তো নাই এইডোখৰ তিতিবই লাগিব আৰু এইডোখৰত এটা ধুনীয়া বাটচৰা আছে মানে এইটো বাটচৰা কয় নে কি কয় এইটো ভিউ পইণ্ট বুলিয়ে ক'ব পাৰি আৰু ইয়াৰ পৰা ধুনীয়াকৈ আপুনি সেইটো চাব পাৰি আৰু আগত এইবিলাক JCB পূৰা ৰেডি কৰি থোৱা হৈছে কাৰণ বৰষুণৰ টাইমত মানে কেতিয়া ক'ত মানে পাহাৰ খহি যায় ঠিক নাই ন মানে সেইটো ৰাস্তাটো ক্লিন কৰিবলৈ কাৰণে মানে এনি টাইম ৰেডি হৈ থাকে মানুহ ইয়াত নহ'লে মানে পূৰা কানেক্টিভিটি লষ্ট হৈ যায় ন মেইন টাউনৰ পৰা তো এইটো এটা আৰ্মি কেম্প আৰু আৰ্মি কেম্পৰ মাজেৰে আমি মানে ৰাস্তা আছে আৰ্মি কেম্পৰ মাজৰ হৈয়ে আমি আহিছিলোঁ আৰু এতিয়া যোৱা সময়তো আমি আৰ্মি কেম্পৰ মাজেৰে গৈছোঁ আৰু কেম্পটো যে বিৰাট ধুনীয়া ঠাইত আছে মই ইয়াত কেমেৰা মানে ৰখি পেলাই ভিডিঅ' কৰিব নিদিয়ে তো সেইটো কাৰণে দেখাব নোৱাৰিলোঁ মানে বিৰাটেই ধুনীয়া ঠাই হয় আৰু ৰ'দ দিলেতো আৰু ধুনীয়া লাগে জেগাটো তো এইডোখৰত এখন গেট আছে আৰু গেটখন পাৰ কৰিয়ে আমি আৰ্মি কেম্পৰ বাহিৰত আৰু ৱালং টাউন পাম আৰু আগত গৈ পেলাই কিবা এটা খাব লাগে কাৰণ আমি ৰাতিপুৱা একো খাই ওলোৱা নাই 3টা বাজিব হ'ল তো এতিয়া আহি আমাৰ ৰাইডাৰজন আমাক জইন কৰিলে মানে তেখেত অকণমান পিছত আছিলে মানে লাহেকৈ ওলাইছিলে তো এতিয়া তেখেতেও আহি আমাক ইয়াত জইন কৰি ল'লে আৰু আমি আহি পেলাই এতিয়া পালোহি ৱালং টাউন আৰু ইয়াত লিখা আছে আই লাভ ৱালং যোনটো মানে লগোটো আছে তাততো ফটো মাৰিবই লাগিব ন কাৰণ যোৱা সময়ত আমি ফটো মৰা নাছিলোঁ তো এডোখৰত এতিয়া ৰখি পেলাই ধুনীয়াকৈ কেইকপিমান ফটো মাৰি ল'ম যিখিনি আপোনালোকে চাব পাব ইনষ্টাগ্ৰামত আৰু ইনষ্টাগ্ৰামৰ লিংক মোৰ ডিছক্ৰিপশ্যনতে দিয়া আছে গৈ পেলাই চাব পাৰে ফটোবোৰ তো আমি এতিয়া ওলাই মেলি আহিলোঁ আহি পেলাই ইয়াতে ৰখি কিবা এটা খাই লওঁ কাৰণ ভোক লাগিছে আমাৰ যদি আৰ্মি স্কুল যদি ধৰে লাল টুপি যে বগা বগা পিন্ধি থাকে আৰ্মি পুলিচ কেলে ভিডিঅ'টো কৰিছ বুলি বালাঙত পুৰা তেজো দিয়ে লাগতে হয় নেকি তাৰপিছত বনাই থাকিব এতিয়া ল'ৰাজনে এতিয়া পষ্ট কৰিব লৈছে ভিডিঅ'টো কি ভয়ে খালে দেখোন নাই গাহৰি ক'ত গাহৰি ট্ৰিম কৰি দিম এইটো ভয় খোৱা কথাটো ট্ৰিম কৰি দিম মানে আমাৰ কথাখিনি লুকুৱাই দিবা মানে য়েছ তুমি খাবলৈ কি অৰ্ডাৰ দিছা আমাক খাবলৈ আপুনি কি খাব চাওমিন খাম ক'লে এফালে থুপ্পা খাব ময়ো চাওমিন খাম বছ খাই লওঁ এতিয়া খাই বৈ তাৰপিছতে ওলাই যাব লাগে তো হৈ গ'ল এতিয়া খাই বৈ আমি ওলাই আহিলোঁ যি পালোঁ তাকে খালোঁ কাৰণ ইয়াত ভাত বিচাৰি থাকিতো লাভ নাই আৰু নাপালোঁ আমি যেনিবা ভাত তো আৰু বৰষুণো এতিয়া বহুত ডাঙৰ হৈ গ'ল আৰু ওলাই আহিছোঁ মানে বৰষুণ পূৰা ডাঙৰ এতিয়া উপায়তো নাই ৰ'দততো চবেই ৰাইড কৰে বৰষুণৰ ৰাইড কৰাও মজা ল'ব লাগে আৰু বৰষুণৰ ৰাইড কৰা ফানটোতো আল্টিমেট মানে তামাম লাগিলে আৰু চব এক্সপিৰিয়েঞ্চ ল'ব লাগে আৰু আহি আমি এতিয়া এই ৱাটাৰ ক্ৰছিংটো পালোহি য'ত মানে আমাৰ লগত অহা দাদা 2জনৰ এক্সিডেণ্ট হৈছিলে প্ৰথম দিনাখনে আমাৰ ৰাইডৰ এক্সিডেণ্ট হৈ গৈছিলে তো আপোনালোকে যদি ভিডিঅ'টো নাই চোৱা ভিডিঅ'টো গৈ চাব আমাৰ ডং ভেলী ৰাইডৰ প্ৰথম ভিডিঅ'টোতে আপোনালোকে এই মানে ক'ত কেনেকৈ এক্সিডেণ্ট হৈছিলে পূৰা চাবলৈ পাব লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম বাৰু তো বৰষুণৰ মজা লৈ আমি অকণমান দূৰ আহিছিলোঁহে আৰু সেই সময়তে দেখিলোঁ যে আমাৰ আগৰ বাইকখন মানে যোনখনত আমাৰ গোটেই বস্তুখিনি লাদি বান্ধি থোৱা আছিলে তাৰ পৰা বস্তুবোৰ খুলি পৰিছে তো মই পটাপট নামিলোঁ আৰু নামি পেলাই দাদাক যিহেতু আমাৰ ৱাকি টকি আছিলে তাতে কণ্টেক্ট কৰি ক'লোঁ যে দাদা ৰখিব আমাৰ বস্তু খুলি পৰি গ'ল আপোনাৰ বাইকৰ পৰা তো দাদাই গৈ পেলাই ৰখিলেগৈ তো এতিয়া বস্তুটো উঠাওঁ আৰু যাওঁ পটাপট গৈ পেলাই আকৌ বান্ধি পেলাই আকৌ যাব লাগিব মানে কি যে ক'ম আৰু বৰষুণত ৰাইড কৰা মজা ওলাই গৈছে আৰু একেবাৰে তো প্ৰথমতে আমি ভাবিছিলোঁ যে আমাৰ খালি এখন মেটে খুলি গৈছে কিন্তু সেইডোখৰতে আমি আহি দেখোঁ যে একদম দৃশ্য ভয়ানক গোটেই বস্তুৱে খুলি আছে তো আহি থাকোঁতে এইটো আমাৰ বস্তুবিলাক খুলি মেলি পৰি গ'ল আৰু আকৌ এতিয়া বান্ধিব লাগিব চাওঁ হেল্প লাগিব হেল্প কৰক হেল্প কৰিব দিছোঁ আপোনাক ৰছী আছে যদি এখন মেট আমাৰ তাত বান্ধি দিওঁ ৰছী আছে যদি এখন মেট আমাৰ তাত বান্ধি দিওঁ
মেট আৰু সেইটো জোতাটো বান্ধি দিম ন? অঁ আপুনি এটা কাম কৰক, কাষত এনেকৈ কৰি বান্ধি দিয়ক। কোনো বস্তুখিনি কমাব, মাজতো খুলি দিয়ক। আমি এনেকৈ কৰি গোলকৈ বান্ধি দিম। এখন আমাৰ তাতে বান্ধি দিম। জোতাযোৰ কাৰণেই হ'ল, কিন্তু যিখন হ'বলগীয়া আছিলে গধুৰ আছে ন মালটো। অঁ হ'ব। এয়াই আৰু ৰাইডৰ মজা, এইটোৱে এডভেঞ্চাৰ, এইটোৱে লাইফ, নহয় জানো? হয়, কিয় কম? আপুনিয়ে শক্তিমান। চৰি শক্তিমান। বঢ়িয়া। এতিয়া এখন আমাৰ ইয়াত যাব। মই বাইক চলোৱা নাই মানে কেলে, মোৰ ভৰিত মই দুখ পাই আছোঁতো, তো মই প্ৰেছাৰ দিবলৈ অলপ প্ৰব্লেম হৈছে, সেইকাৰণে ৰাইড কৰিবলৈ অলপ প্ৰব্লেম হৈছে। বাকী এনেই চব টিপ টপ, সেইটো কাৰণে ৰাইড নিজে নাই কৰা, দাদাৰ লগত বহি আহিছোঁ। মাজে মাজে চলাওঁ দাদাৰ যদি বেছি ভাগৰ লাগে, ভাল ৰাস্তা হ'লে, কিন্তু ইমানো নহয়। তো এইখন এখন খুব দূৰ আছে, ইয়াত দিয়ে নহয় সেইফালে এখন গাঁও হেৰিয়ে যাব, মানুহ আৰু গৈ থাকিব পাঁচ। আৰুনো কি দেখাম আৰু ৰাস্তাত যদি কিবা ইণ্টাৰেষ্টিং থাকে, একেই ৰাস্তা একেই পাহাৰ চব, খালি এইটো এটা প্ৰব্লেম দিলে আৰু ৰাতি আজি 12-1মান বাজিব চাগে ঘৰখন। তো বস্তুখিনি বান্ধি হোৱাৰ পিছত দাদাহঁতে ক'লে যে ব'লা যাওঁ বোলে ফুটব্ৰিজখনত গৈ পেলাই অকণমান মাজৰ পৰা আহোঁগৈ। কিন্তু মোৰ যাবলৈ সাহস হোৱা নাছিল, কাৰণ মোৰ হাইটৰ ফবিয়া আছে, যিহেতু মোৰ হাইটত বহুত জোৰ ভয় লাগে। তো দাদাহঁতে কোৱাৰ কাৰণে ময়ো ভাবিলোঁ যে যাওঁ অকণমান আগৰ পৰা আহোঁ। কিন্তু দলঙৰ ওচৰত অহাৰ পিছত মই নাই, মোৰ দ্বাৰা নহ'ব বুলি মই ছাইডতে ৰখি থাকিলোঁ। কিন্তু দাদাহঁত গ'ল, অকণমান আগৰ পৰা আহিলে গৈ। তো হেংগিং ব্ৰিজততো উঠা নহ'ল, ভৱিষ্যতলৈ থ'লোঁ কেতিয়াবা আকৌ উঠিম বুলি। তাৰপিছতে আমি যাত্ৰা আৰম্ভ কৰিলোঁ ঘৰৰ অভিমুখে, আৰু বৰষুণো তাৰপিছত একদম ডাবুল হৈ গ'ল। সেনেকৈয়ে আমি লাহে লাহে আগবাঢ়ি আহি থাকিলোঁ। তো আমাৰ একচুৱেলি প্লেনিংটো কি আছিল যে আমি ছিংগল লেন ৰাস্তাটো দিনে পোহৰে পাৰ কৰি সন্ধিয়া হোৱা আগে আগে ডাবুল লেণ্ডত উঠি দিম। মানে ডাবুল লেণ্ডত উঠাৰ পিছত মানে অকণমান ৰিস্কটো কমি যায় ন, মানে ৰাস্তা বহল থাকে, ওপৰৰ পৰা পাথৰ চাথৰ পৰি থাকিলেও আমি মানে অকণমান হ'লেও ছেফ হৈ যায়। কিন্তু আমাৰ সেইটো নহ'ব যেনেই লাগিছিলে, কাৰণ আমাৰ স্পীড একেবাৰে কম, আৰু বৰষুণ বিৰাট জোৰকৈ দিছিলে একচুৱেলি, আৰু বতাহো মাজে মাজে মাৰি আছিলে, আৰু পাহাৰৰ পৰা যে পাথৰ পৰি আছে সেইটো বেলেগেই। আৰু বৰষুণত যে জোতাৰ পৰা ধৰি গোটেই কাপোৰ কানি তিতি আদায়, ৰেইনকোট মানে এনেই নামত আৰু ৰেইন গিয়াৰখিনি, মানে গোটেই কাপোৰ কানি আমাৰ তিতি আদায়। মানে একচুৱেলি চবৰে মানে ভয়ো লাগি আছিল। ভয় মানে একচুৱেলি কি, পাহাৰৰ পৰা যোনখিনি পাথৰ পৰে সেইটোৱে মেইন ভয়। কিন্তু মানে আমি কোনো কাৰো লগত সেইটো বস্তু শ্বেয়াৰ কৰা নাই, কাৰণ চবৰে ঘৰ পাবলৈ মন সেইদিনাখনে। আৰু 2-3বাৰতো পাথৰ আমাৰ একদম গাত পৰুকৈ বাছিলে, সেইটো কাৰণে আমাৰ বেছি ভয় লাগিছিলে। আৰু তাৰপিছতে আমি মানে চবেই ডিচাইড কৰিলোঁ যে চাহ অকণমান খাই ৰিফ্ৰেছ হৈ লওঁ, তাৰপিছত আকৌ ৰিষ্টাৰ্ট কৰিম ৰাইডটো। কিন্তু এবাৰ যিহেতু আমি চাহ খাবলৈ সোমালোঁ, তাৰপিছতে আমাৰ কথাবিলাক ডিছকাছ কৰিলোঁ যে নাই, পাথৰ চাথৰ পৰি আছে, এনেকৈ আমি ৰাইড কৰাটো ছেফ নহ'ব নেকি আজি, আৰু আমি আজি আগ নেবাঢ়িলেই ভাল হ'ব। তো আমি আহি পেলাই এডোখৰত পালোঁ, কিন্তু আমি আজি ঘৰলৈ যাবগৈ নোৱাৰিমগৈ, তাতে থাকি গ'লে ভাল আছিলে। মোৰ হয়, সেইটো মোৰ হয়, তাতে থাকি গ'লে ভাল আছিলে, কাৰণ ইমান বৰষুণত ওলাই আহিলোঁ। আহি পেলাই আমি খুব বেছি চাগে 50-60 কিলোমিটাৰমান আহিলোঁ ইয়ালৈ। তাৰপিছত এতিয়া ইয়াত এনেকুৱা আন্ধাৰ, জোতা গোটেই তিতি আদায়। সেইটো জোতা, এইটো জোতা পিন্ধিছিলোঁ, জোতাত পূৰা তিতি আদায়, বৰষুণত পানী পৰা। ৰেইনকোট পিন্ধি আছোঁ, তথাপিতো কাপোৰ চাপোৰ পূৰা তিতি গৈছে, এইফালে চবেই তিতি মেলি আদায়। সেইটো কাৰণে ভাবিলোঁ ইয়াতে হোমষ্টে এটা লৈছোঁ, কথা পাতিলোঁ, আৰু ইয়াতে ঘূৰি পেলাই কালি ৰাতিপুৱাহে ওলাম আৰু এতিয়া। মানে একদম এডভেঞ্চাৰৰ ওপৰত এডভেঞ্চাৰ। দুবাৰকৈ বস্তু পৰিলে, দুবাৰকৈ বস্তু পৰিলে, বান্ধি হেৰি কৰিলোঁ। আকৌ আহিছোঁ, গোটেই কাপোৰ কানি তিতিলে, হেৰি কৰিছোঁ, ঠাণ্ডা লাগিছে, কঁপিছোঁ। পৰা আহি পেলাই এতিয়া পালোহি আৰু। এখন আমি ইয়াত এনেকৈ ৰখালোঁ। এইখিনি বস্তু আমাৰ টেণ্ট চেণ্টবিলাক, হেলমেট চেলমেট ইয়াতে আছে, কেমেৰা চেমেৰা চব ফিট হোৱাভাৱে আছে, জোতা তিতি আছে। এতিয়া আমি এইটো ঘৰত থাকিম, ওপৰৰ ফালে উঠি গৈ পেলাই। কেনেকুৱা হয় ছিষ্টেমটো নাজানো,
আপোনাৰ জোতাত পানী সোমালে নেকি? দুটা হৈ থকা নাই পূৰা গ'ল। বহুত ঠাণ্ডা।